নমস্কাৰ সকলোকে কেকেছ কিচেন ৰেচিপিলৈ স্বাগতম জনাইছোঁ। আজি মই সকলোৱে জনা নাৰিকলৰ সুজি লাড়ু এবিধ লৈ আহিছোঁ। সকলোৱে জানে মই আজি বনাইছিলোঁ কাৰণে দিছোঁ। এটো নতুনকৈ শিকাব লগা একোৱেই নাই আচলতে। সকলোৱে জানে মই আজি বনাইছিলোঁ সেইকাৰণে দিছোঁ। এতিয়া অকমান ফ্ৰাই পেনখন গৰম কৰি অকমান ঘিউ দি ল'ব। প্ৰথমতে 1.5 চামুচমান ঘিউ দিব। দি পেলাই ঘিউখিনি অকমান গৰম হোৱাৰ পিছতে গ্যাসটো সিমত দি ল'ব দেই। মোৰ ফুলতে থাকিলে আপোনালোকে গ্যাসটো সিমত দি ল'ব। এটা সুজিখিনি দি দিব। সুজিখিনি অকমান গোন্ধ ওলালৈকে আৰু ৰঙচুৱা হোৱালৈকে ভাজি ল'ব লাগিব। সুজিখিনি মই কমাই ভাজিছোঁ, আমাৰ মানুহ কম কাৰণে আপোনালোকে নিজৰ আন্দাজ মতে বস্তুবোৰ দিব। সুজিখিনি ৰঙচুৱা হোৱালৈকে ঘিউ দি ভাজিলে মানে ধুনীয়া গোন্ধ এটা ওলায়। সুজিখিনি ভাজা হৈ গ'ল। এতিয়া আকৌ ফ্ৰাই পেনখন উঠাই আকৌ 1 চামুচ ঘিউ দি দিছোঁ। দি পেলাই তাতে 2টা ইলাচি ভাঙি দিছোঁ। ইলাচি গোন্ধটোৱে লাড়ুৰ সোৱাদটো আৰু চৰায়। এতিয়া তাতে নাৰিকল ৰুকাখিনি আৰু চেনিখিনি দি পেলাই ভাজি ল'ম। চেনিখিনি নাৰিকলৰ লগত মিলি যোৱালৈকে ভাজিব লাগিব। আৰু গ্যাসটো সিমত দি থব, নহলে তলফালৰ পৰা লাগি আহিব। আৰু বস্তুটো মানে অকমানকৈ অলপ ভাজাৰ পিছতে চাব লাগিব লাড়ু অকণ বান্ধি পেলাই যে লাড়ু যদি বান্ধা হয় তেতিয়াই নমাই দিব লাগিব। এইখিনি অনবৰতে লৰাই ভাজি থাকিব লাগিব। হৈ আহিছে আৰু গোটা মাৰিছে। এতিয়া থাল এখনত কাঢ়ি ল'ব লাগিব। প্ৰথমতে লাড়ু বনোৱাৰ আগতে কাঢ়ি ল'লোঁ। নাৰিকল আৰু চেনিখিনি কাঢ়ি লৈ আৰু কাষতে সুজিখিনি থাল এখনত লৈ অকণ সুজি মিলাই লাড়ুকেইটা বান্ধি গ'লোঁ। লাড়ুকেইটা খুব এটা মোৰ গোল হোৱা নাই। আচলতে নাৰিকলখিনি অকমান বেছি ভাজা হ'ল, সেইকাৰণে হাতেৰে গোল কৰিব পৰা নগ'লে। খাবলৈ কিন্তু ভাল হৈছিল দেই লাড়ুটো। আপোনালোকে খাই চাবচোন, খুব ভাল লাগে খাই আবেলি চাহৰ লগত। অসমীয়া মানুহৰ ঘৰত লাড়ু থাকেই। আমাৰ ঘৰতো এটাৰ পিছত এটা লাড়ু বনাই থকাই হয়। আৰু এইটো একদম সহজ ৰেচিপি, চবেই বনাই খাইছেই। মই আজি বনালোঁ কাৰণে দিছোঁ। আৰু নাৰিকলখিনি অকণ টান হৈ গ'লে গাখীৰ অকণমান দি ল'ব দেই। মোৰ অকণমান টান হৈ গ'ল সেইকাৰণে গাখীৰ অকণমান দি লৈছোঁ। লাড়ু খাই সকলোৱে ভাল পায় ন? চুজি নাৰিকল লাড়ুটো সঁচাকৈ খাই খুব ভাল লাগে। মই আজি বনাইছিলোঁ কাৰণে দিছোঁ। এইটো আৰু নাৰিকল চুজি লাড়ুটো শিকাব লগা একোৱেই নাই আচলতে। মই বনাইছিলোঁ কাৰণে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আৰু ভাল পালে কমেণ্ট কৰিব। আৰু মোৰ চেনেলটোত যদি নতুন ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, তেতিয়া মোৰ আহি থকা ভিডিঅ'বোৰ চাই থাকিবলৈ পাব আপোনালোকে। কিবা এটা থাকিলে আবেলি চাহকাপ খাই ভাল লাগে, সেইকাৰণে কিবা এটা বনাই থাকোঁ। আৰু সদায় দিয়া নহয় আচলতে। মই লাড়ুকেইটা বৰ ধুনীয়াকৈ গোল নহ'ল কিন্তু দেই, আপোনালোকে চাই পেলাই নাহাঁহিব। খাবলৈ কিন্তু সঁচাই ভাল হৈছিলে। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ।